আজি ভূতগ্রহণ অনুষ্ঠিত হওয়া অন্যতম সমষ্টিটো আছিল বৰপেটা বৰপেটা পূৰ্বে কংগ্ৰেছৰ দুৰ্গ আছিল কিয়নো বৰপেটাত ধৰ্মীয় সংখ্যালঘু ভূত বেছি আছিল কিন্তু সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত সংখ্যালঘুৰ প্ৰাধান্য থকা বৰপেটাৰ অধিকাংশ সমষ্টি ধুবুৰীত সন্নিৱিষ্ট কৰা হ'ল আজি নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল নিৰ্বাচনৰ ফলাফলৰ অন্তত দেখা গ'ল অসম গণ পৰিষদৰ পাৰ্টি ফণীভূষণ চৌধুৰী এইবাৰ সাংসদ ৰূপে নিৰ্বাচিত হোৱাটো প্ৰায় নিশ্চিত হৈ পৰিছে বৰপেটাত বিৰোধীৰ ভূত বিভাজিত হৈছে ভূত বিভাজিত হোৱা বিৰোধীৰ মাজত এটা প্ৰতিযোগিতা চলিছে দুই নম্বৰ স্থানত কোন থাকিব কংগ্ৰেছৰ পাৰ্টী দিব্যায়ন থাকিব বামপন্থী নেতা মনোৰঞ্জন তালুকদাৰ থাকিব নে নিৰ্দলীয় পাৰ্টী দুলু আহমেদ থাকিব বিজেপিয়ে অগপক দিয়া প্ৰতিশ্ৰুতি কাৰ্যত ৰক্ষা কৰিলে বিজেপিয়ে অগপক প্ৰতিশ্ৰুতি দিছিল এইবাৰ লোকসভাৰ মজিয়ালৈ অগপৰ এজন পাৰ্টী প্ৰেৰণ কৰিব বিজেপিয়ে আৰু কাৰ্যত সেয়ে হ'ল বিজেপিয়ে দুখন আসন অগপক এৰি দিছিল এখন বৰপেটা আনখন ধুবুৰী কিন্তু দেখা গৈছে বৰপেটা ধুবুৰীৰ মাজৰে বৰপেটা আসনখনৰ পৰা ফণীভূষণ চৌধুৰী বিজয় হোৱাটো এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে বৰপেটাত প্ৰতিযোগিতা চলিছে দ্বিতীয় স্থানত কোন থাকিব তাক লৈ বৰপেটাৰ পৰা ইতিমধ্যে বিজয়ী হৈছে মিত্ৰদলৰ পাৰ্টী ফণীভূষণ চৌধুৰী কিন্তু দ্বিতীয় স্থান কোনে দখল কৰিব কংগ্ৰেছৰ দিব্যায়ন নে বামপন্থী মনোৰঞ্জন তালুকদাৰ নে নিৰ্দলীয় পাৰ্টীৰ দুলু আহমেদ বৰপেটাত বিৰোধীৰ ভূত বিভাজিত হৈছে বিৰোধী পক্ষ একত্ৰিত হ'ব নোৱাৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ নেতৃত্বত ঘনে ঘনে চৈধ্যটা দলৰ বৈঠক অনুষ্ঠিত হৈছিল এই চৈধ্যটা দলৰ মাজত অন্যতম আছিল বামপন্থী মনোৰঞ্জন তালুকদাৰে ঘনে ঘনে এই বৈঠকত অংশগ্ৰহণ কৰিছিল কিন্তু শেষ মুহূৰ্তত কংগ্ৰেছৰ ইচ্ছাৰ বিৰুদ্ধে মনোৰঞ্জন তালুকদাৰে বৰপেটাত মনোনয়ন পত্ৰ দাখিল কৰিলে নাটকীয়ভাৱে ডক্টৰ হীৰেণ গোহাঁইৰ দৰে বুদ্ধিজীৱীয়ে কংগ্ৰেছ পাৰ্টীৰ দিব্যায়নক সমৰ্থন জনোৱাৰ পৰিৱৰ্তে মনোৰঞ্জন তালুকদাৰক সমৰ্থন জনালে আজিৰ দিনটোত হীৰেণ গোহাঁই সমৰ্থন দিয়া দুজনকৈ প্ৰাৰ্থী নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে এগৰাকী হৈছে গুৱাহাটীৰ কংগ্ৰেছৰ পাৰ্টী মীৰা বৰঠাকুৰ আনগৰাকী হৈছে বৰপেটাৰ বামপন্থী পাৰ্টী মনোৰঞ্জন তালুকদাৰ কিন্তু কাৰ্যত বৰপেটাত দেখা গৈছে বিৰোধীৰ ভূত বিভাজিত হৈছে বিৰোধীৰ ভূত বিভাজিত হোৱাৰ ফলত ফণীভূষণ চৌধুৰী সাংসদ হিচাপে নিৰ্বাচিত হ'বলৈ পথ মৃষণ হৈ পৰিছে বৰপেটাত প্ৰতিযোগিতা চলিল দ্বিতীয় স্থানত কোন থাকিব তাক লৈ বৰপেটাৰ পৰা ইতিমধ্যে বিজয়ী হৈছে মিত্ৰদলৰ পাৰ্টী ফণীভূষণ চৌধুৰী কিন্তু দ্বিতীয় স্থান কোনে দখল কৰিব কংগ্ৰেছৰ দিব্যায়ন নে বামপন্থী মনোৰঞ্জন তালুকদাৰ নে নিৰ্দলীয় পাৰ্টী দুলু আহমেদ হয় দ্বিতীয় স্থানত কোন থাকিব তাক লৈ প্ৰতিযোগিতা চলিছে স্বাভাৱিকতেই ফণীভূষণ চৌধুৰী নিৰ্বাচিত হ'লে দ্বিতীয় স্থানত থাকিব লাগিছিল কংগ্ৰেছ পাৰ্টীৰ দিব্যায়ন কিন্তু বাস্তৱিকতে দিব্যায়নতকৈও মনোৰঞ্জন তালুকদাৰ অথবা দুলু আহমেদে শক্তিশালী স্থিতি লোৱা দেখা গৈছে অৱশ্যে ভোটাৰে কাক ভোট দিছে সেই কথা স্পষ্ট হোৱা নাই কিন্তু এটা স্পষ্ট হৈছে ফণীভূষণ চৌধুৰীৰ সপক্ষে যথেষ্ট ভোট পৰিছে কিন্তু দ্বিতীয় স্থানত কোন থাকিব সেই কথা এতিয়াও নিশ্চিতভাৱে ক'ব পৰা অৱস্থাত নাই পাকা বেদবাৰীৰ মুঠ ভোটাৰৰ 90% হৈছে ধৰ্মীয় সংখ্যালঘু কিন্তু বৰপেটীয়াত একচেটীয়াভাৱে সংখ্যালঘুৰ ভোট পোৱা নাই কংগ্ৰেছে পূৰ্বে AIDFৰ সপক্ষে থকা ভোটবোৰ বিভক্ত হৈছে এটা অংশৰ ভোট আহিছে দুলু আহমেদলৈ আন একাংশৰ ভোট আহিছে মনোৰঞ্জন তালুকদাৰলৈ তৎসত্বেও পাকা বেদবাৰীত আগবাঢ়ি আছে দিব্যায়ন শুনি আচৰিত হ'ব পাকা বেদবাৰীৰ মুছলমানৰ এক বৃহৎ অংশৰ ভোট এবাৰ লাভ কৰিবলৈ সক্ষম হৈছে ফণীভূষণ চৌধুৰীয়ে অগপৰ প্ৰাৰ্থীগৰাকীক পাকা বেদবাৰীৰ সংখ্যালঘুৰ একাংশ লোকে আদৰি লৈছে সেই সূত্ৰে মুছলমানৰ ভোট লাভ কৰাৰ ক্ষেত্ৰত ফণীভূষণ চৌধুৰীয়ে পাকা বেদবাৰীত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে বৰক্ষেত্ৰীৰ হিন্দু ভোটত শক্তি দেখুৱাইছে ফণীভূষণ চৌধুৰীয়ে ফণীভূষণ চৌধুৰীয়ে বৰক্ষেত্ৰীৰ এটা অংশৰ মুছলমানৰ ভোট লাভ কৰিবলৈ সক্ষম হৈছে মুছলমানৰ ভোট বিভাজিত হৈছে দিব্যায়ন মনোৰঞ্জন তালুকদাৰ আৰু দুলু আহমেদৰ মাজত এই সমষ্টিটো পূৰ্বে বিজেপিৰ দখলত আছিল ইয়াত বিজেপিৰ প্ৰভাৱ আছে সংখ্যালঘুৰ মাজতো বিজেপিৰ প্ৰভাৱ আছে সেয়েহে বিজেপিৰ ভোট বুলি পৰিচিত সংখ্যালঘুৰ ভোট এইবাৰ পৰিছে ফণীভূষণ চৌধুৰীৰ সপক্ষে ভোটদান কৰিলে মই তাৰমানে এতিয়া মই এটা নতুন দায়িত্ব ল'বৰ কাৰণে আগবাঢ়ি গৈ আছোঁ আৰু মই ভাবোঁ যে বৰপেটা লোকসভা সমষ্টিত মই নিজে এগৰাকী প্ৰাৰ্থী এতিয়া বৰপেটা লোকসভা সমষ্টিটো বঙাইগাঁও বিধানসভা সমষ্টিত 10 গুণ বেছি
গতিকে মই ডেফিনেটলি মোৰ কিছু দায়িত্ব বাঢ়িব, মোৰ এলেকা দায়িত্ব বাঢ়িব, মোৰ কৰ্তব্য বাঢ়িব, কৰণীয় বাঢ়িব। আৰু মই ভাবোঁ যে বঙাইগাঁও বিধানসভা সমষ্টিৰ বিধায়ক হিচাপে, এজন জনপ্ৰতিনিধি হিচাপে মোৰ যি দায়িত্ব পালন কৰিছিলোঁ, মই বৰপেটা লোকসভা সমষ্টিৰ দহটা বিধানসভা সমষ্টিতো মই তেনেধৰণেই মোৰ দায়িত্ব পালন কৰিব পাৰিম, মোৰ কৰ্তব্যখিনি পালন কৰিবৰ কাৰণে মই সক্ষম হ'ম। আৰু মই এই ক্ষেত্ৰত ৰাইজক সেৱা আগবঢ়াব পাৰিম, আৰু ৰাইজে মই ভাবোঁ বৰপেটা বিধানসভা সমষ্টিৰ, বঙাইগাঁও বিধানসভা সমষ্টিৰ ক্ষেত্ৰত যেনেধৰণে ৰাইজে মোক সহযোগ কৰিছিল, মই বৰপেটা লোকসভা সমষ্টিবাসী ৰাইজেও একেধৰণে মোক সহযোগ কৰিব বুলি মোৰ আশা আছে। মই আশা কৰিছোঁ আজিলৈকে মোৰ নিশ্চয় ৰাইজ ভোটাৰ ৰাইজলৈকে মোক সহযোগ কৰিবৰ কাৰণে আগবাঢ়িব। ভৱানীপুৰ সৰভোগত আগবাঢ়ি আছে বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী। সমষ্টিটোত বিজেপিৰ সাংগঠনিক স্থিতি শক্তিশালী। বিজেপিৰ কৰ্মীয়ে তেওঁলোকৰ ভোট ফণীভূষণ চৌধুৰীক দিয়াবলৈ সক্ষম হৈছে। অৱশ্যে এই সমষ্টিত কিছু ভোট লাভ কৰিছে বামপন্থী প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰে। সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত ভৱানীপুৰৰ সৰভোগ এটা নতুন সমষ্টি হ'ল। সৰভোগত পূৰ্বে যথেষ্ট মুছলমানৰ ভোট আছিল, কিন্তু এতিয়া ভৱানীপুৰ সৰভোগ মুছলমান অধ্যুষিত সমষ্টি হৈ থকা নাই। যিহেতু সৰভোগৰ বিধায়কৰ দায়িত্বত মনোৰঞ্জন তালুকদাৰ আছে আৰু লগতে সৰভোগত কিছু পৰিমাণৰ বামপন্থী ভোট আছে, সেয়েহে মনোৰঞ্জন তালুকদাৰে এই সমষ্টিত কিছু ভোট পোৱাটো পৰিলক্ষিত হৈছে। ধৰ্মপুৰ টিহুত ব্যাপক সফলতা লাভ কৰিছে ফণীভূষণ চৌধুৰীয়ে। এই সমষ্টিৰ পৰা বৃহৎ ব্যৱধানত আগবাঢ়িব অগপৰ পাৰ্টীগৰাকী। মিত্ৰজোঁটৰ পৰিৱেশ সকলো ফালৰ পৰা ভাল, আগৰ দহটাৰ চিটতো ভাল, এই চাৰিটা সমষ্টিৰ ৰিজাল্ট খুব ভাল হ'ব। মিত্ৰজোঁটৰ ফলাফল অতি সুন্দৰ, অতি সফল। বৰপেটা পুৰা জড়িত আছিলোঁ, বৰপেটা ফণীভূষণ চৌধুৰী ডাঙৰীয়াই ৰেকৰ্ড ভোটত বিজয়ী হ'ব। অভয়াপুৰীয়াৰ বঙাইগাঁৱত কোনো ভেটিব পৰা নাই ফণীভূষণ চৌধুৰী। বৃহৎ ব্যৱধানত কংগ্ৰেছ প্ৰাৰ্থীতকৈ এই দুটা সমষ্টিত আগুৱাইছে অগপ পাৰ্টী। বঙাইগাঁৱৰ আৰু অভয়াপুৰী অগপৰ দুৰ্গ আছিল। অভয়াপুৰী সমষ্টি এতিয়া সলনি হৈছে, ইয়াত কোচ ৰাজবংশীৰো যথেষ্ট প্ৰাধান্য আছে। ফণীভূষণ চৌধুৰীৰ সমগ্ৰ সমষ্টিটোত দখল আছে। ফণীভূষণ চৌধুৰীয়ে লোকসভাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বিচৰা নাছিল একমাত্ৰ বঙাইগাঁও এৰিবলগীয়া হ'ব বুলি। স্বাভাৱিকতেই বঙাইগাঁৱৰ সৈতে ফণীভূষণ চৌধুৰীৰ আৱেগিক সম্পৰ্ক আছে। অভয়াপুৰী আৰু বঙাইগাঁৱত এক বৃহৎ ভোট লাভ কৰিবলৈ সক্ষম হৈছে বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীয়ে। বৰপেটাত দীপবায়নে যিধৰণে ভোট পাব বুলি ভাবিছিল সেইধৰণে ভোট পোৱা নাই। হিন্দু ভেল্টত অগ্ৰাহ্য হৈছে কংগ্ৰেছৰ প্ৰাৰ্থীজন। বৰপেটাত সাধাৰণতে ধৰ্মীয় সংখ্যালঘু প্ৰাৰ্থী বিজয়ী হৈ আহে। এইবাৰ বৰপেটাৰ ভোটাৰে এজন হিন্দু প্ৰাৰ্থীক ভোট দিবলৈ সুযোগ পাইছে। বৰপেটাৰ ভোটাৰে পূৰ্বেও বিজেপিৰ সপক্ষে ভোটদান কৰে যদিও প্ৰতিবাৰেই বিজয়ী হৈ আহে কংগ্ৰেছৰ প্ৰাৰ্থী। কেতিয়াবা বৰপেটাৰ পৰা বিজয়ী হৈ আহে AIDFৰ প্ৰাৰ্থী। কিন্তু এইবাৰ বৰপেটাৰ বাসিন্দাই এজন অগপ বিজেপি প্ৰাৰ্থীক বিজয়ী কৰিবলৈ সক্ষম হৈছে। গতিকে হিন্দুৰ একচেটীয়া ভোট লাভ কৰিবলৈ সক্ষম হৈছে ফণীভূষণ চৌধুৰীয়ে। বজালীত একচেটীয়া ভোট লাভ কৰিছে ফণীভূষণ চৌধুৰী। আটাইবোৰ সমষ্টিৰ ভিতৰত এই সমষ্টিত সৰ্বাধিক ভোটত চৌধুৰী আগবাঢ়িব। বজালী এতিয়া বিজেপিৰ দুৰ্গলৈ পৰিণত হৈছে। বজালীত এতিয়া কংগ্ৰেছৰ কোনো অস্তিত্ব নাই। বজালীত বিশেষ সংখ্যালঘু ভোটাৰো নাই। বজালীত হেঁপাহ পলুৱাই ভোটাৰে ভোটদান কৰিছে ফণীভূষণ চৌধুৰীৰ সপক্ষে। বঙাইগাঁও বা অভয়াপুৰীৰ তুলনাত বজালীত ফণীভূষণ চৌধুৰীয়ে অধিক ভোট লাভ কৰিলেও আচৰিত হ'বলগীয়া একো নাই। হাজো শুৱালকুছিৰ ধৰ্মীয় সংখ্যালঘুৰ ভোট দিব্যায়নে পাব বুলি আশা কৰা হৈছিল, কিন্তু দেখা গ'ল এই সমষ্টিত মুছলমানৰ ভোট অধিকাৰত লাভ কৰিছে দুলু আহমেদ। দুলু আহমেদ হাজোৰ বাসিন্দা। পূৰ্বেও হাজোৰ বাবে যথেষ্ট কাম কৰিছে দুলু আহমেদে। বিগত বিধানসভা নিৰ্বাচনত দুলু আহমেদে হাজোৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি যথেষ্ট সংখ্যক ভোট লাভ কৰিছে। এইবাৰ হাজোৰ কোনো স্থানীয় প্ৰাৰ্থী নাই, দুলু আহমেদ একমাত্ৰ স্থানীয় প্ৰাৰ্থী। গতিকে হাজোত হিন্দু মুছলমানৰ যথেষ্ট ভোট দুলু আহমেদে লাভ কৰিবলৈ সক্ষম হয়। নিজে দিব লাগে তাতকৈ আনন্দ, আজি পৰিয়ালসহ আহিছোঁ আৰু মোৰ নিজা গৃহ গাঁও এইখন, মানে মোৰ যিটো জন্মস্থান ইয়াতে আৰু ভোট দিয়াৰ সেইটো বহুত বেলেগ। তাতে আমি নিজেই প্ৰাৰ্থী, মই অন্যৰ হৈ কিনে অহা নাই, সেইটো আৰু এটা বেলেগ পৰিৱেশ। আৰু ৰাইজক এটাই কথা যে বিবেক ভোট দিয়ক এবাৰ।
মানে কাক আগুয়াই দিলে সমষ্টিটোৰ কাম হ'ব, কাক আগুয়াই দিলে ৰাইজৰ যিবোৰ সমস্যাবোৰ সমাধান হ'ব, তেনে চিন্তা কৰি বিবেক ভোট দিয়ে প্ৰদান কৰে। আপুনি এগৰাকী ভোটাৰ হিচাপে পাৰ্টীগৰাকী কি কি চাই ভোট দিব? কি ক'লে? আপুনি এগৰাকী ভোটাৰ হিচাপে পাৰ্টীগৰাকী কি কি চাই ভোট দিব? ভোটার হিসাবে বলে কথা, মই ভোটারের লগতে মই প্রার্থীও হয়ে গেলো। এটা কথা কে গেল যে যা প্রায় দুমাহর যে নির্বাচনী প্রচার মূল চলিল, গতি তাত কিছু কথা কিন্তু অল্প মানে কিছু কথা খুব ভালো লাগছে আর কিছু কথা অল্প বেয়াও লাগছে। একাংশ সংবাদ মাধ্যমে মই প্রত্যেকটির কথা কোৱা নাই, দুলুয়া মেধক চতুর্থ স্থানত রাখিছে। হ্যাঁ, গতি এই ধরনের কি মই মোক সংবাদ মাধ্যমে চতুর্থ স্থানত রাখাত মই এই সুবিধ নহয়, মোৰ কষ্ট অলপ বাঢ়িছে, কিন্তু কিছুমান কৰ্মীৰ অলপ মানে মনোবল ভাঙি যায়। নলবাৰী তিহুত অপ্ৰতিৰোধ্য অৱস্থাত ফণীভূষণ চৌধুৰী, হিন্দুৰ ভোট একচেটিয়াভাৱে ফণীভূষণ চৌধুৰীয়ে লাভ কৰা দেখা গৈছে। পূৰ্বে নলবাৰী বিধানসভা সমষ্টিটো আছিল দৰং ওদালগুৰি সমষ্টিৰ অধীনত, এইবাৰ নলবাৰী বৰপেটাৰ লগলৈ আহে। নলবাৰীত বিজেপিৰ প্ৰভাৱ অপৰিসীম। নলবাৰী ভোটৰে পূৰ্বে দিলীপ শইকীয়া বিজয়ী হৈ আহিছিল, আর এইবার নলবাৰীয়ে বৃহৎ পরিমাণের ভোট দিব ফণীভূষণ চৌধুরী। ফণীভূষণ চৌধুরীর বিজয়ের ক্ষেত্রে গুরুত্বপূর্ণ ভূমিকা পালন করব নলবাৰীর ভোটারে। ব্যুরো রিপোর্ট, এনবি নিউজ।